Lagapur. Hello, my Bondokol. Hello, my dost. Welcome, my funny channel. Phaylaw was murdered. Hello, Bondokol. Namaskar, Grohon Koribo. Khulum nai, jashi hurgrenai jabai. আপনালোকে সবে ভালে আছে না আপনালোকে তো বেহেরবাড়ি আউটপোস্ট চাই থাকে ন খুব ভাল লাগে ন আপনালোকৰ চাই আমারও ভাল লাগে অ্যাক্টিং করে আপনালোকৰ আপনালোকক এন্টারটেইনমেন্ট দিব পায় আমিও শান্তি সুখী আমার রাইটার পল্লব পবন বরাই ধুনিয়াকে লিখি আছে আমার ডাইরেক্টর সাহেব মনোজ শইকিয়ায়ে ধুনিয়াকে আমাক ডাইরেকশন দি আছে আৰু আমাৰ ৰাজেশ ভূঞা ছাৰে আমাক সুবিধাখিনি দিছে তাৰ বাবে আমি ৰেঙনি কক্ষলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ মই ফৈল বসুমতাৰীয়ে আৰু যিমান পাৰোঁ এক্টিং কৰি যাই থাকিম বেহৰবাৰী চলিয়ে থাকিব আপোনালোকে চাই থাকক আপনালোকে চাই থাকিলেহে আমি ভালকে এক্টিং কৰিব পাৰিম হয় না নহয় আচ্ছা যে নহওক মই আপোনালোকক এটি অনুৰোধ কৰবাহে আহিছোঁ আজি প্ৰথম মোৰ মানে ইউটিউব চেনেলো আছে ইউটিউব চেনেলৰ নামটো মোৰ ফৈলাও বসুমতাৰী স্পেলিংটো হ'ল PHAYLAW বসুমতাৰী আৰু লগতে মই ফেচবুক ফেচক খুলিলোঁ সেইটো ফৈলাও বসুমতাৰী PHAYLAW তো আপোনালোকে ফেচবুকত যাওক মোৰ পেজটো খোলক তাৰপিছত ফলো কৰক লাইক কৰক আৰু ভিডিঅ'খিনি চাই থাকক তেতিয়াহে মই ভিডিঅ'টো দি থাকিব পাৰিম হয় না নহয় সেইকাৰণে আপোনালোকে চাব লাগিব ফলো কৰিব লাগিব তেতিয়াহে মই নতুন ভিডিঅ' অনাৰ কাৰণে চেষ্টা কৰিম মানে চিন্তা কৰিম হয় না নহয় আপোনালোকে চাওক আৰু ইউটিউবটো চাওক কমেণ্ট দিয়ক কেনেকুৱা ভিডিঅ' দিলে ভাল হয় আপোনালোকে মোক কমেণ্ট দিয়ক এই হিচাপে মই কমেণ্ট ৰিপ্লাই দি থাকিম মোৰ পেজত আহিব আমাৰ অসমৰ নৰ্থ ইষ্টৰ বহুত গণ্যমান্য শিল্পীৰ লগত কথা বতৰা কৰা চা চিনাকি আৰু কিছুমান ছিংগাৰক ইয়াতে মোৰ ষ্টুডিঅ'ত আনি গান গোৱাম দুই এটা এনেকৈ চলি থাকিব মাজে শ্বৰ্ট মুভি আনিব চেষ্টা কৰিম মাহত কমচে কম এটা এনেকৈ আনিম মাজে লেটেষ্ট নিউজবিলাক দিবলৈ চেষ্টা কৰিম আৰু মাজে এণ্টাৰটেইনমেণ্ট মই নিজে এক্টিঙো কৰিম গানো গাম মোৰ চেনেলত আৰু মাজে মই গান কেনেকুৱা গাব লাগে গান শিকাইও দিম আপোনালোকক বড়ো উচ্চাৰণবিলাক কেনেকুৱা কৰিব লাগে সেইটোও মাজে শিকিম এইবিলাক জানাৰ কাৰণে আপোনালোকে মোৰ ফেচবুক পেজটো ফ'ল' কৰবই লাগিব হয় না নহয় যিয়ে নহওক মই আজি বেছি টাইম নলওঁ আপোনালোকৰ ওচৰত আপোনালোকৰো কাম আছে কামত লাগক বিহুটো আৰু বেছিদিন নাই এতিয়া মোৰ মনটো ৰাইজাই লাগি আছে মই এটি বিহু গীত গাম বুলি ভাবি আছোঁ কিন্তু মোৰ ইয়াত নহ'ব মই বেলেগ জেগাত যাই গানটো গাই আছোঁ আপোনালোকে এখন্তেক ৰখক মই গানটো গাই শুনাম ধুনীয়াকৈ বিহু গীত গাব চেষ্টা কৰিম ভুলটো হ'বই মোৰ উচ্চাৰণবিলাক ভুল হ'ব তথাপিও আপোনালোকে শুনক দেই মই এতিয়া গানটো গাবলৈ যাওঁ দে নমস্কাৰ জয় আই অসম জয় বড়োলেণ্ড জয় বিটিআৰ জয় নৰ্থ ইষ্ট জয় ইণ্ডিয়া জয় মাতাৰী নমস্কাৰ তেতিয়াহ'লে ৰাইজ মই বিহু গীতটো গাবলৈ লৈছোঁ এই বিহু গীত ৰচনা কৰিছিল কৃষ্ণমণি নাথ আৰু এখেতিয়ে গাইছিল মই ষ্টুডিঅ'ত গোৱা সময়ত আছিলোঁ গানটো খুব ভাল লাগে মোৰ সেইকাৰণে মই গাবা চেষ্টা কৰিম ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰে যেন দেই এই ৰঙালী বিহুৰে বতৰ বলু গছকত ভাঙি যাওঁ যতৰ নামনিৰে ছোৱালী নাচিবলৈ আহিলে বাটতে বেয়া হ'ল মটৰ এ ওলাই অহা নাচনী
কঁকাল ভাঙি ভাঙি এ বিহু গলে পাবলে নাই এ বিহু বলিয়া ৰাইজৰ লগত মই আজি বিহু গীত গাব ওলাইছো মোৰ অতিকৈ মৰম লগা ৰাইজ সকলোৱে যেন চাপৰি বজাই যায় ৰাতি বাৰ বজাত কুলি কেতেকীয়ে জাননী দিলেহি শুনি ডাঙৰ মাই বহাগী পালেহি শুনি ডাঙৰ মাই থাকিব নোৱাৰো ঘৰত ডাঙৰ মাই টোপনি নধৰে ৰাতি বুকুখন পুৱা দাৰি পাতি পুৱা দাৰি পাতি এৰু পকিনে মটেঙা হৰিল চেনায় পকিনে মটেঙা হৰিল ঢোল পেপা হব চেনায় বিহুলৈ মনতে পৰিল বিহুত মনত পৰিল সেইকাৰণে বিহু নেপাতাকে আমি থাকিব নোৱাৰোঁ অতিকৈ চেনেহৰ মুগাৰে মহুৰা তাতকৈ চেনেহৰ মাকো তাতকৈ চেনেহৰ বহাগৰ বিহু তিয়ৈ অনে পাতি কেনে কৈ থাকো শ্ৰদ্ধাৰ ৰাইজ মোৰ এই ফেচবুকটো ফলো কৰিব নাপাহৰিব মোৰ ইউটিউব চেনেলো আছে এইটো মোৰ নামতে আছে ফৈলাও বসুমতাৰী স্পেলিংটো ফুল নকৰিব দেই বেলেগ ফৈলাও আছে স্পেলিংটো হ'ল PHAYLAW বসুমতাৰী মই স্ক্ৰীণত লিখি দিছোঁ এই হিচাপে আপোনালোকে ফেচবুকত যাওক ফেচবুকত মোৰ পেজটো ফলো কৰক লাইক কৰক আৰু চাওক দেই ভিডিঅ'টো মই বিভিন্ন ভিডিঅ' আনিম আজি চব কথা নকওঁ পিছত ক'ম ঠিক আছে বহাগত আপোনালোকৰ মঞ্চত মই গৈ আছোঁ অপেক্ষা কৰক আমি এনজয় কৰিম ফূৰ্তি কৰিম তামচা কৰিম জয় আই অসম জয় আই অসম